আজি বংশৰ তিনিআলিত এখন মানে দোকানত মানে চাৰ্জ কৰি ওজন পৰিমাণৰ মানে সুৰা জব্দ কৰা হয়, বেআইনী হিচাপে বিক্ৰী হৈছে আৰু মানুহৰ সমাগম আৰু কাজিয়া পেচাল হৈ থাকে সেইখিনি। সেইকাৰণে মানে দোকানখন চাৰ্জ কৰি ওজন পৰিমাণৰ মানে বিলাতী সুৰা জব্দ কৰা হয়। Personal से लेकर home, हर जरूरत को मिलेगा लोन, तो हुआ ना यही सही लोन।